মন্দ আগৰলা আঞ্জতি মহানগৰৰ পিতৃ আৰু জ্যোতি মহানগৰলে ইয়াতেই সৃষ্টি কৰিছিল অসমীয়া জাতিৰ অসমীয়া সংস্কৃতিৰ আদৰ হিচাপে তেখেতসকলে যি অৱদান আগবঢ়াই থৈ গৈছে এই ৰূপৰ জ্যোতি মহানগৰলাই প্ৰথম চিনেমা জয়মতী কৰিলে গান লিখিলে নাটক লিখিলে এই ঘৰতে কৰিছে আৰু এই বকীত আজি সকলোৱে ইয়াত সমবেত হৈছোঁ আৰু সমবেত হৈ তেখেতক আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ ইয়াত আহি পেলাই তেওঁৰ বাসগৃহত আহি পেলাই মই অত্যন্ত সৌভাগ্যবান বুলি ভাবিছোঁ মই নিজে তেখেতে তেখেতৰ কৰ্মজীৱনত যেনেকুৱা লিটাৰী ক্ৰিয়েশ্যন কলা আৰু সংস্কৃতিৰ বাবে অসমৰ আজি উপস্থিত হ'বলৈ আৰু তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ কাৰণে মই সুযোগ পাইছোঁ। এইটো সঁচাকৈ মোৰ কাৰণে অত্যন্ত মই সুখী আৰু আনন্দিত আৰু মোৰ আন্তৰিক শ্ৰদ্ধা অকিত আহি মই এই ৰূপৰ জ্যোতি প্ৰসাদ আগৰৱালা আমাৰ শিল্পী সম্ৰাট তেখেতক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিছোঁ আৰু আজিৰ দিনটো আমাৰ সকলোৰে কাৰণে অসমবাসী ৰাইজৰ কাৰণে অসমৰ সাংস্কৃতিক জগতখনৰ কাৰণে কলা সংস্কৃতিৰ কাৰণে আৰু অসমক এখন মহিয়ান ৰাজ্য হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত জ্যোতি প্ৰসাদ আগৰৱালা ডাঙৰীয়াৰ যি অৱদান সেই অৱদান চিৰস্মৰণীয় আৰু আজি তেখেতক স্মৰণ কৰিবলৈ পাই মই অত্যন্ত সুখী আৰু আনন্দিত হৈছোঁ। ক্ষেত্ৰখন দেখি সন্মিত হৈ পৰিছিল আৰু শিশু অৱস্থাৰ